অসমৰ বজাৰত এতিয়া নহৰুৰ দপদপনি। 400-500 টকা দৰত বেচা হৈছে প্ৰতি কিলোগ্ৰাম নহৰু। গৃহিণীয়ে পাকঘৰৰ পৰা দামৰ ভয়ত বৰ্জন কৰিবলগীয়া হৈছে নিত্য প্ৰয়োজনীয় নহৰু। কিন্তু আচৰিত হ'ব, যি সময়ত অসমত 400 টকা কেজি, সেই সময়ত অসমৰ সীমাৰ 10 কিলোমিটাৰ দূৰত নহৰুৰ দাম আধাৰো কম। অসম বংগ সীমান্তৰ পৰা বংগৰ বাৰুবিশাৰ দূৰত্ব মাত্ৰ 10 কিলোমিটাৰ। বংগৰ বাৰুবিশাত পাইকাৰী দৰত নহৰু বিক্ৰী হৈছে প্ৰতি কিলোগ্ৰাম 200-220 টকা মূল্যত। অথচ 10 কিলোমিটাৰ দূৰত অসমত নহৰু প্ৰতি কিলোগ্ৰামত বিক্ৰী কৰা হৈছে 400 বা তাতোতকৈ বেছি মূল্যত। এতিয়া সাধাৰণ ৰাইজৰ প্ৰশ্ন, যোগান বিভাগৰ কাম কি? নেপালী মাৰি শুই থকাই যোগান বিভাগৰ কাম নেকি? তো আমাদের এখানে রসুন পাইকারি হোলসেল বিক্রি হয়। তো ছোটটা আছে 200 টাকা কিলো এবং বড়টা আছে 240 টাকা কিলো। যেহেতু এগুলো নতুন রসুন, কাঁচা রসুন, এক সপ্তাহ আগে বাজার ছিল 300 টাকা, আজকে বাজার হলো 240 টাকা। হয়তো আমরা আশা করছি এক সপ্তাহ পরে এই রসুনই 180 টাকা হবে বড়টা। ইফালে অসমৰ বাহিৰত নহৰুৰ দাম কম বুলি জানি একাংশ অসাধু ব্যৱসায় আৰম্ভ কৰিছে চোৰাং বেহা। চুবুৰীয়া ৰাজ্যৰ পৰা কৰ ফাঁকি দি অসমত চলাইছে নহৰুৰ মহঙা বেহা। ভাৰত বাংলা সীমান্তৰে মেঘালয় পাৰ হৈ অসমত এতিয়া চোৰাংভাৱে সৰবৰাহ হৈছে চীনা নহৰু। নহৰু সৰবৰাহ হোৱাৰ দৃশ্য বন্দী কৰি থকাৰ সময়তেই সাংবাদিকৰ কেমেৰা দেখি পলায়ন কৰিলে পাইকাৰী ব্যৱসায়ীয়ে। ইফালে এই সকলো দেখিও কুম্ভকৰ্ণৰ নিদ্ৰাত নগাঁৱৰ যোগান বিভাগ। এই মুহূৰ্তত আমি আন এটা দৃশ্যাংশ দেখুৱাইছো। নগাঁৱত বৰ্তমান চোৰাংভাৱে চীনৰ পৰা সৰবৰাহ হোৱা চোৰাং নহৰুৱে বৰ্তমান নগাঁৱৰ বজাৰ ভৰি পৰিছে। আমি দেখুৱাইছো, এইটো হৈছে চীনৰ চাগে চীনা ভাষাত লিখি থোৱা, ইয়াত লুকুৱাই থোৱা আছিলে, আমি উদ্ধাৰ কৰিছোঁ। ইয়াত গুড ফাৰ্মাৰ নামৰ এটা চীনৰ এটা কোম্পানীয়ে ইয়ালৈ চোৰাংভাৱে নহৰু সৰবৰাহ কৰিছে আৰু ইয়াত চাওক চীনা ভাষাত লিখা আছে, চীনা ভাষাত লিখা আছে এইসমূহ নহৰু থলুৱা নহৰুৰ দৰে 450-350 টকা দৰত বিক্ৰী কৰা হৈছে। নহৰুৰ দাম বৰ্তমান 450-350 টকা থলুৱা নহৰুৰ দাম, কিন্তু চীনা নহৰুৰ দাম বৰ্তমান 100-150 টকা আৰু এয়া নহৰু বজাৰ, এয়া চাওক চীনা নহৰু এনেকুৱা হয়। শাহিদুল হক আৰু নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।